Hello everyone, hope you all are doing great and I welcome you all once again in this session. আজি ৰাতিপুৱা অকমান এটো যেটা আমাৰ সেকেন্ড সেশন আছিল আজি ৰাতিপুৱা অকমান টেকনিক্যাল ইস্যুজৰ কাৰণে মই কৰিব নোৱাৰিলো এই সেকেন্ড সেশনটো মই ইচ্ছা আপোনালোকৰ কাৰণে আনিছো ঠিক আছে hope you all are amazing doing great and having amazing weekend all right so start কৰিছো আমাৰ এই হিষ্ট্ৰি ক্লাছ যেটা আমি এনশিয়েন্ট হিষ্ট্ৰি ডিসকাস কৰি আছিলো on a very positive note and আমি আজি কি কৈ আছো যে always look on the bright side of life আমি আজি ৰাতিপুৱা এটোতে আৰম্ভ কৰিছিলো যে no matter whatever happens no matter whatever comes your way but always look at the brighter side of life. Aru ratipa apnalok koisilo so always maintain your chin up, keep your chin up, isn't it? The zie no hokyo zie poristiti no hokyo but always look at the brighter side, always look at the positive side. Hoine ami hoday hetu maintain kori ahiboi lage. So on this very positive note and on this very high note, let's quickly begin. All right so যেটো সেশন ৰাতিপুৱা অকমান যেটো অসুবিধা এটা হৈছিলে মই গুটেই সেশনটো আকো এবাৰ আপোনালোকৰ কাৰণে লৈ আহিছো মই হাফ নকৰিলো একচুয়ালি বস্তুটো সো যেখিনি হৈছিল মই আকো এবাৰ ৰিপিট কৰি আপোনালোকৰ কাৰণে লৈ আহিছো ঠিক আছে সো দ্যাট ইউ নো আপোনালোকৰ যাতে চাবলে বা পিছত আপোনালোকৰ পঢ়িবলৈ যাতে আপোনালোকৰ সুবিধা হয় হেতু কাৰণে মই গুটেই এপিসোডটোৱে গুটেইখিনি আপোনালোকৰ কাৰণে আকো এবাৰ লৈ আনিছো ঠিক আছে সো yes this is the second class আমি জুৱাকালি আৰম্ভ কৰিছিলো আমাৰ ফাৰ্স্ট ক্লাছটো আৰু জুৱাকালি আমি আমাৰ ফাৰ্স্ট ক্লাছত আমি অকমান আমি এটা ব্যাকগ্ৰাউন্ড স্টাডি এটা কৰিছিলো এটা ইন্ট্ৰোডাক্টৰি আমি সেশন এটা কৰিছিলো আমাৰ লাষ্ট ক্লাছত নহয় জানো সো আমি কি পঢ়িছিলো জুৱাকালি আমি আমাৰ ক্ৰনোলজিটো বিষয় পঢ়িছিলো আমি আমাৰ সোর্সেসৰ বিষয় পঢ়িছিলো হয়নে যে আমি যে হিষ্ট্ৰি বিষয় পঢ়িবলৈ আহিছো আমি যে হিষ্ট্ৰি বিষয় জানিবলৈ আহিছো এই হিষ্ট্ৰিৰ গুটেই নলেজখিনি গুটেই ইনফৰমেশনখিনি আমি যে ইমানখিনি কথা চৰ্চা কৰি আছো ইমান বছৰে আমি যে চৰ্চা কৰিছো যে এইটো হৈছিলে অমুক ৰজাৰ টাইমত এইটো হৈছিলে এইটো সময়ত এইটো সনত এইটো হৈছিলে হয়নে ইমানবোৰ যে আমাৰ ইনফৰমেশন আছে বা ইমানখিনি যে আমি কথা চৰ্চা কৰো তাৰে আমাৰনো গুৰিটো ক'ত আমিনো কিহৰ পৰা ইমানখিনি কথা গম পালো so where does the ultimate source of it lies yes so আমি কি কৰিছিলো যে ইয়াৰ আমি সোর্সটো ক'ত পাইছিলো আমি সোর্সটো পাইছিলো in our literary sources and also in the non literary sources isn't it so non literary sources আমি কি পঢ়িছিলো non literary sources আমি বহুত কথা পাতিছিলো archaeology sites কথা পাতিছিলো archaeological remains কথা পাতিছিলো copper plates stones pillars rock edicts isn't it এনেকুৱা বিভিন্ন ধৰণৰ আমি বেলেগ বিষয়ত আমি জুৱাকালি কথা পাতিছিলো ৰাইট আৰু আমি এটা কি পাতিছিলো আমি আৰু এটা কথা পাতিছিলো about our literary sources লিটাৰেচাৰৰ ফালৰ পৰা আমি কেনেকৈ কি ধৰণে আমি কথাবোৰ জানিবলৈ পাইছো বা আমি শিকিবলৈ পাইছো নহয় জানো সো লিটাৰেৰী সোর্সেস আমি কি পাতিছিলো আপোনালোকৰ যদি মনত আছে মই এটা কুইক ৰিক্যাপ এটা দি দিছো আৰু লিটাৰেৰী সোর্সেস আমি পাতিছিলো আমাৰ ৰিলিজিয়াছ স্ক্ৰিপচাৰ্ছ খিনি কথা আমাৰ এপিক্স কেখনৰ কথা হয়নে আমাৰ যিখিনি ভেদিক লিটাৰেচাৰ আছিলে এই গুটেইখিনি বিভিন্ন ধৰণৰ কথা তাৰপিছত আমি আমাৰ ফৰেন একাউণ্টছৰ কথা পাতিছিলো মই আপোনালোকক কৈছিলো আপোনালোকে নিশ্চয়কৈ মনত আছে আমি হিউয়েন সাঙৰ কথা পাতিছিলো আমি ইবন বটুটাৰ কথা পাতিছিলো আমি মেগাস্টেনিছৰ কথা পাতিছিলো যে তেওঁলোকে আহি পেলাই নিজৰ সময়ত তেওঁলোকে আহি যি দেখা পালে বা এডমিনিষ্ট্ৰেচনটো যেনেকৈ চলি থকা দেখিলে বা দেশখন আমাৰ কেনেকৈ চলি থকা দেখিলে কোন ৰজাৰ সময়ত আহিছিলে হয়নে সেই গুটেইখিনি কথা কিন্তু তেওঁলোকে ৰেকৰ্ড কৰি গ'ল আৰু আপোনালোকে যদি ৰিলেট কৰিব পাৰে আমি যেতিয়া আমাৰ আসাম হিষ্ট্ৰি কথাখিনি পঢ়ি উঠিলো তাতেও কিন্তু আমি ফৰেন একাউণ্টছৰ কথা পাতিছিলো ফৰেন একাউণ্টছ অফ ফৰেন ট্ৰেভেলাৰ্ছ হিউয়েন সাঙৰ কথা আমি পাতিছিলো বহুত ডিটেইলছত আমি এইখিনি কথা পাতিছিলো হয়নে সো মই বাৰে অসম হিষ্ট্ৰি ৰেফাৰেন্সটো কিয় দি আছো যাতে আপোনালোকে য'ত দৰকাৰ হয় তাত আপোনালোকে ৰিলেট কৰিব পাৰে কাৰণ আমি বহুত ইমিডিয়েটলি শেষ কৰি উঠিছো আমাৰ আসাম হিষ্ট্ৰি পোৰ্শনটো সো হয় আজি এই গুটেই কথাখিনি ডিসকাস কৰিলো তাৰপিছত আমি জুৱাকালি আকৌ ডিসকাস কৰিছিলো about the stone ages হয়নে আমি প্যালিওলিথিক মেসোলিথিক নিওলিথিক ক্যালকোলিথিক এই গুটেই পিৰিয়ড তাৰে আন্ডাৰ যিখিনি ডিভিজনছ আছিলে কপাৰ এজ ব্ৰঞ্জ এজ আইৰন এজ এই বিভিন্ন ধৰণৰ এনেকুৱা কথাখিনি আমি পাতিছিলো প্যালিওলিথিক এজত কি হয় আমি দেখিলো মেসোলিথিকত আমি পালো হয়নে নিওলিথিকৰ কথা আমি পঢ়িলো isn't it after all of this after completing this section yesterday then today we have come a step forward আৰু আমি আমাৰ ক্ৰনোলজিটো ফলো কৰিম আৰু ক্ৰনোলজিটো ফলো কৰি পেলাই আমি স্টোন এজৰ পিছত আজি আমি আমাৰ ইন্দাস ভ্যালি সিভিলাইজেশনটো পঢ়িবলৈ গৈ আছো আশা কৰো আপোনালোকে সকলোৱে এনজয় কৰিব ক্লাছটো সো হয় আজি দ্বিতীয়টো ক্লাছ আৰু দ্বিতীয়টো ক্লাছত আমি আমাৰ ইন্দাস ভ্যালি সিভিলাইজেশনটো আপোনালোকৰ বাবে লৈ আহিছো
ওকে সো ইয়াৰ মাজতে আৰম্ভ কৰাৰ মাজতে এটা কথা কৈ লওঁ আপোনালোকক যেটো বিষয় মই যোৱাকালি আপোনালোকক জনাইছোঁ আজি ৰাতিপুৱা মই কৈছিলোঁ আপোনালোকক যে আজিৰ দিনটোৰ কাৰণে ফৰ টুডে জাষ্ট ফৰ ওৱান ডে আজি ৰাতিলৈকে 12টা বজালৈকে ওকে ৰাতি আজিৰ দিনটো মানে আজিৰ দিনটোৰ কাৰণে আপোনালোকৰ এটা খুব এটা মেজৰ এটা প্ৰাইচ ড্ৰপ আমাৰ ফালৰ পৰা অফাৰ কৰা হৈছে আপোনালোকক ঠিক আছে সো ইয়াতে আমি কি কৰিছোঁ আপোনালোকে অলৰেডি চাগে গম পাইছে নিশ্চয়কৈ গম পাইছে আমাৰ যেটো MCQ বেচ আছে MCQ বেচ ফৰ ADRE আমাৰ DRE এক্সাম গ্ৰেড 3 আৰু গ্ৰেড 4 কাৰণে যে আমাৰ MCQ বেচ আছে এই MCQ বেচৰ প্ৰাইচ আৰু ড্ৰপ কৰিছে ঠিক আছে সো আফটাৰ ডিসকাউন্ট আৰু ডিসকাউন্টটো কেতিয়া পাব ডিসকাউন্টটো পাব যদি আপোনালোকে এই কোড Y569 টো ইউজ কৰে আপোনালোকে যদি Y569 লিখি দিয়ে তেনেহলে বৰ্তমান যিমান আমাৰ প্ৰাইচ ড্ৰপ কৰিছে তাতকেও অধিক আপোনালোকৰ এমাউন্টটো কমি যাব ইট কাম সামৱেৰ अराउंड 1199 ধৰি ললো 1200 টকাত আপোনালোকে কমপ্লিট আমাৰ MCQ বেচটো লাইভ ক্লাसेस চাবলৈ পাৰিব আমাৰ লগত ওয়ান অন ওয়ান ইন্টাৰেকশন কৰিব পাৰিব মই আছো শুভম স্যাৰ আছে গৌতম স্যাৰ আছে সৌৰভ স্যাৰ আছে সবৰ্ণা স্যাৰ পায়েল মেম ঋতিকা মেম all the faculties যাৰ ক্লাसेस আপোনালোকে ইউটিউবত ডেইলি চাই আছে আমাৰ ক্লাसेसখিনি আপোনালোকে আমাৰ লগত আপোনালোকে personally আমাৰ লগত কমিউনিকেট কৰি কন্টাক্ট কৰি আমাৰ লগত ক্লাसेस কৰিব পাৰিব with all the faculties okay so এইটো জয়েন কৰিবৰ কাৰণে আপোনালোকে এপটো ইনষ্টল কৰিব এপত গৈ পেলে এপ ষ্টৰলৈ যাব you will get an option of ষ্টৰত গৈ পেলে যদি আপোনালোকে দেখিব যে প্ৰাইস ফল কৰিছে প্ৰাইস ড্ৰপ কৰিছে কিন্তু বেনিফিটটো তেতিয়াহে পাব যদি এই কোডটো ইউজ কৰে Y569 কোডটো ইউজ নকৰিলে আপোনালোকে ডিসকাউন্টটো নাপাব আৰু লগতে কৈছো এই যিমানখিনি আমাৰ প্ৰাইস ড্ৰপ কৰিছে across all batches ইয়াতে আপোনালোকে পাব ডাবল ভ্যালিডিটি অফাৰ মানে আমাৰ লাইভ ক্লাसेस খিনি ডেফিনেটলি আপোনালোকে পাব যিকিটা ক্লাস আপোনালোকৰ মিছ হৈছে ৰেকৰ্ডিং পালে ঠিক আছে ৰেকৰ্ডিং ক্লাস কেইটা যদি কিবা আপোনালোকৰ ডাউট ক্লিয়াৰেন্স থাকে ডাউট কনফাৰ্ম কৰিব লাগে আমাক আপোনালোকে পাৰ্সনালি ডাউট ক্লিয়াৰেন্স সেশনৰ কাৰণে আমাক লগ পাব ঠিক আছে নেক্সট কথাটো হ'ল আমাৰ ৰেকৰ্ডেড ভিডিওস খিনি নৰমালি এবছৰৰ কাৰণে থাকে নৰমালি ইট ইজ ফৰ 1 year বাট আন্ডাৰ ডাবল ভ্যালিডিটি যেটা আমি অফাৰ দি আছো ডাবল ভ্যালিডিটিৰ কাৰণে আপোনালোকৰ এই ৰেকৰ্ডেড ভিডিওস খিনি 2 বছৰৰ কাৰণে अवेलेबल থাকিব the recorded videos will be available for 2 whole years 2 বছৰৰ কাৰণে ভিডিওস খিনি আপোনালোকে চাব পাৰিব শিকিব পাৰিব আৰু আমাক we are always there আমাক সদায় লগ পাব whenever you have a doubt we are always reachable all right so yes this was about our offer আৰু কথাটো হ'ল আজি অকল আজিৰ কাৰণে 1 day offer হয় আৰু Y569 এইটো আপোনালোকে নোট কৰি লওক আৰু এটা কথা কৈছে যদি কোনোবাই আমাৰ APSC ব্যাচ জয়েন কৰিব খুজিছে ফৰ দ্য APSC ব্যাচ প্ৰাইস ড্ৰপ হোৱা নাই প্ৰাইসটো একে আছে বাট ইউ গেট দ্য ডাবল ভ্যালিডিটি APSC কাৰণে আপোনালোকে ডাবল ভ্যালিডিটিটো এনজয় কৰিব পাৰিব all the classes all the videos of the classes recorded videos যিমানখিনি থাকিব 2 বছৰৰ কাৰণে আপোনালোকৰ তাত अवेलेबल থাকিব all right আৰু লগতে কৈ দিছো যে আমাৰ যেটো টাৰ্গেট ব্যাচ আছে টাৰ্গেট ব্যাচটো আমাৰ প্ৰাইস ড্ৰপ কৰিছে সো প্ৰাইস ড্ৰপ is for MCQ batch and target batch okay plus double validity to ase of course ase aru amar APSC batchor karone you enjoy the double validity offer all right just keep the code in mind Y569 this is the code which you need to use all right so yes coming to Indus Valley civilization ami okoman ratipa eta discussion eta korisilu kintu eta moi ako gutekhini kotha apnalokor logot bhalke without any disturbance all right gutekhini ako ebar ami discuss koribole goi asu thik ase so yes মই আপোনালোকক কৈছিলো যে prior to Indus Valley আমি কিহৰ কথা পাতিছিলো prior to Indus Valley we have discussed about the Stone Age yes আৰু আমি Stone Age কোনটো পিৰিয়ডত কি হৈছিল এই গুটেখিনি আমি যোৱাকালি ক্লাছত আমি পাতিলো যে প্যালিওলিথিক এজত কি হৈছিল মেসোলিথিক পিৰিয়ডত কি হৈছিল ঠিক আছে নিওলিথিক এজত কি হৈছিল ক্যালকুলিথিক এজত কি হৈছিল ঠিক আছে হিয়াৰ we have talked that অকল তেওঁলোক কি আছে তেওঁলোক অকল হান্টাৰ্স আৰু গ্যাদাৰাৰ্স আছিল they were just hunting food and collecting food and hunting and just eating তেওঁলোকে গ্যাদাৰ গছবন বগাই পেলে fruits gather কৰি আছিল yes gatherers and hunters okay this was their life and they had a nomadic life এই গুটেখিনি কথা আমি পাতিছো যোৱাকালি ক্লাছত right then we have the Mesolithic age or the Mesolithic period আমি কি দেখা পালো আমি কিহৰ কথা পাতিছো আপোনালোকে মোক কাইন্ডলি কমেন্টত জনাবচোন Mesolithic period ইম্পৰ্টেন্সত আমি কি কথা পাতিছিলো all of you kindly put it to me in the comment section ঠিক আছে যে Mesolithic period আমি agriculture পাতিছিলো না domestication পাতিছিলো নে আমি village life way of life to পাতিছিলো ইয়াৰে ভিতৰত আমি কোনটো পাতিছিলো না গুটেকেটা পাতিছিলো এই গুটেখিনি কথা about the Mesolithic period all of you are
positively putting to me in the comments ঠিক আছে মই কিন্তু সকলোৰে কমেন্টস পঢ়িম অলৰাইট মই কিন্তু সকলোৰে কমেন্টস চাম ঠিক আছে আপোনালোকে কিন্তু মোক মেসোলিথিক পিৰিয়ডৰ বিষয় কমেন্টছত জনাওক ঠিক আছে then we have talked about the neolithic age yes we have discussed the neolithic age and we have discussed the chalcolithic age যেটো আমি আৰু কি বুলি ক'ব পাৰো metal age why metal age we have talked that we had the invention of copper the first metal to be used by man এই গুটেইখিনি কথা গুটেইখিনি আমি ডিসকাস কৰি লগতে আমি কেইটামান খুব কম কিন্তু কেইটামান আমি MCQ যোৱাকালি আমাৰ ক্লাছত চালো ঠিক আছে so after the stone age when we follow the chronology we get the period of the Indus Valley civilization all right আৰু এই Indus Valley civilization to কি আমি কি বুলি কওঁ this is also known as the Harappan civilization মই তেতিয়াও কৈছিলো যে বহুত কনফিউজন থাকে হাৰাপ্পা আৰু ইন্ডাছ ভেলীটো একে হয় নে নহয় ডেফিনেটলি ইন্ডাছ ভেলী civilization is also the known as the Harappan civilization ঠিক আছে আৰু আমি ইন্ডাছ ভেলী civilization বা যেটো আমাৰ এটো আমি যেটো আমাৰ সভ্যতাৰ কথা কওঁ আমাৰ যেটো civilization আমাৰ যেটো সভ্যতা গঢ়ি উঠিলে সেই গুটে সভ্যতাটোৰ নামটো ইন্ডাছ ভেলী কিয় হ'ল because we were on the banks of river Indus in the Indus নদী ইন্দু নদী বুলি কয় ইন্দু নদী হয় না ইন্দু নদী বা ইন্ডাছ নদীৰ পাৰত আমাৰ গুটে এই সভ্যতাটো আমাৰ আৰম্ভ হ'ল তাৰো তাতে তেনেকে হেতু spread হ'ল it was born there it spread there it bloomed there it blossomed there and it ended there হয় না এটা গুটে পিৰিয়ড গুটে ফেজটো কিন্তু ইন্ডাছ ভেলীৰ আখে পাখে গুটে এৰিয়াটো গুটে ৰিজনটোত কিন্তু আমি দেখিবলৈ পাওঁ yes এনেকেও যদি কওঁ এটো ভুল নহব yes আমি যদি এই এৰিয়াটোৰ নাম ল এটো আমাৰ সাগে আমাৰ এটো ভুল কোৱা নহব because this entire area somewhere or the other it came under the influence of the Indus Valley civilization ঠিক আছে all right okay so Indus Valley কোৱাৰ লগে লগে Indus Valley বুলি কোৱাৰ লগে লগে আমি কিছুমান বস্তু জানিব লাগে কিছুমান বস্তু আমি খুব দৰকাৰী আমি জনা কাৰণে প্ৰথম কথাটো হ'ল there is something about the period okay কেতিয়াৰ পৰা কোন সনৰ পৰা কোন সনলে ঠিক আছে from which period to what আমি যোৱাকালি এটা কথা পাতিছিলো we have talked about the Gregory calendar হয়নে আমি Gregorian calendar টোৰ কথা আমি যোৱাকালি পাতিছিলো yes মই কিহৰ কাৰণে এটো কৈ আছো যাতে এটো মানে বহুত লৰাছলি মই নাজানো কি বহুত কনফিউজন থাকে when I say 2500 BC and when I say 1000 BC many students tend to get confused ঠিক আছে so মই যদি কওঁ this was এটা আমি যোৱাকালি পাতিছো this was the year of Christ when Christ was born ইয়াৰে আগৰ সো আমি কি বুলি কওঁ before Christ BC হয় আৰু আমি নহলে কি কওঁ year of common era মানে the period of common era CE যেটো আমি কওঁ BCE বা CE yes আৰু পিছৰখিনি after the birth of Christ আমি কি বুলি কওঁ anno domini yes so যেতিয়া আমি লিখো 2022 yes 2022 meaning to কি হয় that is 2022 AD কিন্তু আমি AD টো আকৌ লিখিব নালাগে তাৰ মানে 2022 years after the birth of Christ ঠিক আছে সো ইয়াৰ যদি মই নাম্বাৰ লাইন হিচাপত চাওঁ মই যদি কওঁ 2500 বছৰ আগত সো ডেফিনেটলি ইট উইল গো ahead or not এটো কমি আহিব না নাহে yes 2500 years before the birth of Christ 1000 years before the birth of Christ হেতু কাৰণে পিৰিয়ডটো ইয়াতে কমি আহে আৰু এইফালে আমাৰ বাঢ়ি গৈ আছে ঠিক আছে before the birth of Christ and after the birth of Christ ঠিক আছে the Gregorian calendar or the English calendar which we all follow okay so Indus Valley civilization যদি আমি period বুলি কবলে যাও the same thing আমি যদি stone age period কবলে যাও যে ইমান হ BC পৰা ইমান হ BC ইমান হাজাৰ BC পৰা ইমান হাজাৰ BC yes but when we talk about the period definitely আপোনালোকে বহুত বিভিন্ন sources আপোনালোকে বেলেগ periods বোৰ পাব আৰু তাতে অকমান তাতে mismatches থাকে আৰু তাতে অকমান differences দেখিব আপোনালোকে যদি চাৰিখন কিতাপ চাই এটো ডাঙৰ কথা নহয় যে গোটেই চাৰিখন কিতাপত চাই আপোনালোকে বেলেগ period দেখা পাব পাৰে the reason for this is the historians they put forward their own opinions সকলোৱে ৰিসাৰ্চ কৰি আছে নাই everybody is researching on that কাৰোবাৰ কোনোবাই এটা টেকনলজি লগাইছে ৰিসাৰ্চ কৰিব কাৰণে আন কোনোবাজনে বেলেগ এটা টেকনলজি লগাইছে ৰিসাৰ্চ কৰিব কাৰণে yes so আমি পিন পইণ্টেডলি যে এই এক্সাক্ট এইটোৱে হয় আৰু এক্সাক্ট এইটোৱে হয় এনেকৈ আমি ক'বলে অকমান টান হৈ যায় ঠিক আছে so normally আপোনালোকক এইটো নুহুধে যে from কিমানৰ পৰা কিমানলৈকে আহিছিলে normally একদম normally আৰু স্পেসিফিক্যালি আমি যে DRE বা DHS ৰ কথা কওঁ
তাতে নৰ্মেলি আপোনালোকক এইটো কুৱেশ্যন কৰিব নালাগে যে কেতিয়াৰ পৰা কেতিয়ালৈ কিমানৰ পৰা কিমানলৈ আহিছিলে কওক কিন্তু আপোনালোকে যদি বেলেগ বেলেগ বুক চাই মই আকৌ এবাৰ ৰিপিট কৰিছোঁ আপোনালোকে কিন্তু বেলেগ বেলেগ কিতাপ চালে বেলেগ বেলেগ পিৰিয়ডছ আপোনালোকে অকণমান এটা খেলি মেলি এটা আপোনালোকে কিন্তু দেখা পাব ঠিক আছে যেনেকৈ মই আপোনালোকক কৈছিলোঁ যে হিউৱেন চাং ইফ ইউ ৰিমেম্বাৰ মই আপোনালোকক এক্সাম্পল দিছিলোঁ হিউৱেন চাঙৰ মই কি কৈছিলোঁ যে কিছুমান কিতাপত পাব 636 কিছুমানত পাব 640 কিছুমান পাব 632 কিছুমান পাব 635 চ' ৰাফলি ইট ৱাজ এ পিৰিয়ড বিটুইন 635 to 640 আমি যদি এনেকৈ কওঁ বা 634 to 640 roughly yes so this is one thing about the period and second thing is that just a moment yes the second thing is that we do not exactly know how the Indus Valley ended how such a flourishing civilization came to an end keneke gute eta iman eta famous iman eta strong eta civilization keneke naikia hoy gol okay all the historians they have put forward different opinions hokolwe nijor opinions sak bahaise aru beleg historians e beleg kotha koise what did they say somebody said there was a flood somebody said drought hoisile khabole noa hoy gol mohamari hoisile okay kunubai koisile that war hoisile okay everybody has given forward their own opinions sobe nijor opinions bur he ag bahai goisile thik ase so judi kiba karanot judi ahibo nalage normally ahibo nalage but judi kiba karanot enekwa hoy judi kiba karanot enekwa hoy tene hole just a moment যদি কিবা কাৰণত তেনেকুৱা হয় তেতিয়া হলে আমি এটা অপচন আমি দেখা পাওঁ cannot be determined so this option will be our correct option বুজি পাইছে নে যদি কেতিয়াবা আপোনালোকৰ কোৱেশ্চনটো দেখে যে how or you know how the Indus Valley came to an end ঠিক আছে কেনেকৈ শেষ হৈ গ'ল যদি আপোনালোকক তিনিটা অপচন দিয়া আছে এটা আপোনালোকে অপচন দেখাব cannot be determined আৰু একদম পিন পইণ্টেডলি সঠিকভাৱে কিন্তু আমি ক'ব নোৱাৰোঁ যে ইমান এটা প্ৰসিদ্ধ এটা civilization কেনেকৈ নাইকিয়া হৈ গ'ল ঠিক আছে আৰু এই যে বেলেগ যে অপিনিয়নবোৰ দিছে কোনোবাই কৈছে ফ্লাড হৈছে কোনোবাই কৈছে war হৈছে কোনোবাই কৈছে বেলেগ কিবা হৈছে ঠিক আছে এই যে বেলেগ অপিনিয়নছবোৰ নিজৰ আগবঢ়াইছে এইবোৰ কেনেকৈ আগবঢ়াইছে all based on their own particular research সকলোৱে ৰিসাৰ্চ কৰিছে নহয় জানো যিসকলে এক্সকেভেশনছ কৰিছে ৰিসাৰ্চ কৰিছে বা বিভিন্ন ধৰণৰ কোনোবা অকল সেই এক্সকেভেট কৰি ওলাই অনা বস্তুখিনিৰ ওপৰত ৰিসাৰ্চ কৰি আছে isn't it so everybody is putting forward their own opinions all right next thing is research je kori ase research kori thoka techniques bur beleg hoy manuhor yes moi je apnalok kolu je period to এই যেটো পিৰিয়ড এই পিৰিয়ডটো ইমানৰ পৰা ইমানলৈকে এই যেটো পিৰিয়ড হ'ব ৰিসাৰ্চ ইতিয়াও ৰিসাৰ্চ গৈ আছে ইতিয়াও সাইন্টিফিক টেকনলজিস বা সাইন্টিফিক মেথডস বেলেগ লগাই আছে ইয়েস সো আজি যদি কৈছে যে ইমানৰ পৰা ইমান কাইলৈ কো হেতু তেওঁলোকে ক'ব পাৰে যে নাই আমাৰ এতিয়া বৰ্তমানটো এনেকুৱা লাগা নাই সাগে আকৌ 100 বছৰ আগপিছ হ'ব পাৰে so this type of things keeps happening and it keeps coming in the news আপোনালোকে পাব আপোনালোকে যদি অকমান নিউজ পেপাৰখন ফলো কৰে কাৰণ because if you follow the হিন্দুখনত কিন্তু এইবিলাক নিউজ একদম পটাপট বহুত ধুনিয়াকে দি থাকে and with explanation so it comes out very nicely okay so ekhini bostu apnaloke okkoman nijor phalor pora sabo pare thik ase another important thing ami jete Indus Valley porhu keta man important bostu ami porhibo loga hoy prothom ami porhibo loga hoy the important sites of Indus Valley civilization thik ase so important sites boli kole prothom ami kar naam lo Harappa okay we take the name of Harappa okay yes so eta ami ki ko Harappa and then we take the name of Mohenjo-daro aru ami Harappa naam to ki holo why do we take the name of Harappa we take the name of Harappa because it was the first site to be excavated okay prothom Harappar etu ulaisile locations to excavate kori ulwa hoisile aru Harappa jodi aji kobole jao where is Harappa etu apnaloke kinu comments ot janak thik ase mo last class to koiso etao koiso apnalok comments bur kinu mo gute porhim thik ase I always go through all your comments okay so yes please tell me put it to me in the comments all of you jumane class sai ase hokole comment korok where is Harappa currently Harappa quote ase where is Harappa presently located I want to know your answers I want to get it from you in the comment sections and I am going to check my samde kone comment korise thik ase all right
So next, after Harappa, we get the name of Mohenjo-daro. Mohenjo-daro are very famous and a very popular site under the Indus Valley civilization. ঠিক আছে, Mohenjo-daro পিছত আমি এটা নাম পাওঁ Kalibangan. Fine, Kalibangan. Again, Kalibangan is famous for something, right? Then we have Lothal. Lothal kiba hakane famous. Chanhu, Darho, Dholavira. Okay, enako bahut keita. Ekira ma apnalok keitaman. Ami moi just apnalok keitaman from examination point of view keitaman ha apnalokor লগত discuss kori aso. ঠিক আছে, ইয়াতকে বেলেগুৰ of course there are locations even other than this. ঠিক আছে, but these are the more popular ones. The more popular ones jikhini আপোনালোকৰ এক্সামছত অহা চান্সেছ আছে। ঠিক আছে, সো এই প্ৰত্যেকটো সাইটৰ কি পপুলাৰিটি বা হোৱাট দে আৰ ফেমাছ ফৰ অৰ হোৱাই দে আৰ ফেমাছ ফৰ ডেট উই অল নিড টু নো। আমি এইটো জনা খুবেই দৰকাৰ যে মই যদি আজি আপোনাক হাৰাপ্পা বুলি কৈছোঁ, আপোনালোকে চকু মুদি ক'ব পাৰিব লাগিব যে হাৰাপ্পাত কি হৈছিলে। মই যদি কৈছোঁ মহেঞ্জো-দাৰো, মই যদি কওঁ লোথাল, it should be in a fingertip. It should be in a fingertip. Examon jate apnaloke 1 second nabhabake answer dibo pare. Je Lothal boli koise, Lothal means yate porter question ahiboi lagibo, yate dockyard kotha thakiboi lagibo. ঠিক আছে, this thing should automatically come from your end. এইটো বস্তু আপোনালোকৰ মানে আমি কোন এটা আপোনালোকৰ ইঞ্জিনিয়াৰিং টু তেনেকৈ কৰিব লাগিব। ওকে, you have to engineer your mind in that particular way. ঠিক আছে, মই যে আপোনালোকক মোহেঞ্জো-দাৰো বুলি কৈ দিওঁ, মোহেঞ্জো-দাৰো বুলি কোৱাৰ লগে লগে আপোনাৰ মাইণ্ড ষ্ট্ৰাইক ইমিডিয়েটলি আহিব লাগিব যে আমি আন এটা নাম আমি কি বুলি কওঁ, মাউণ্ট অফ দ্য ডেড। যদি প্ৰত্যেকটো বস্তু এনেকৈ ৰিলেট কৰি ল'ব পাৰে যে এইটোৰ লগত এইটো লোথাল বুলি কৈছোঁ মানে আহিব পৰ্ট, কালিবাংগান বুলি কৈছোঁ তাৰমানে ফায়াৰ অল্টাৰ্ছৰ কথা ইয়াতে আহিবই। ঠিক আছে, if this is the way you can study and you can understand and keep it in your mind, then nobody can stop you from clearing your exams. এইটো আপোনালোকে লিখি ৰাখক। ঠিক আছে, যদি বস্তুবোৰ পিন পইণ্টেডলি আপোনালোকে আইডেণ্টিফাই কৰিব পৰা হয়। আৰু মই আকৌ এটা ইম্পৰ্টেণ্ট কথা কৈছোঁ, আপোনালোকৰ এক্সামটো হ'ব MCQ বেছড, your questions will be MCQ বেছড। চ' MCQত কি কুৱেশ্যন আহে মই আপোনালোকক ক'ব পাৰিম যে এইকেইটা প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন, এইকেইটা ৰিপিটেড কুৱেশ্যন, এইকেইটা ইম্পৰ্টেণ্ট হয়, পঢ়ক। মই আপোনালোকক ডেইলি কৈ আছোঁ, মোৰ প্ৰত্যেকটো ক্লাছত মই কৈ গৈছোঁ যে এইটো কিন্তু ৰিপিটেড কুৱেশ্যন দেই, এইটো ৰিপিটেড কুৱেশ্যন। আমি গোটেই অসম হিষ্ট্ৰী পঢ়ি আজৰি কৰিলোঁ নহয় জানো। মই প্ৰত্যেকটো টপিকত কিন্তু আপোনালোকক কৈছোঁ যে এইটো ইম্পৰ্টেণ্ট হয়, এইটো কিন্তু আহি থাকে। য়েছ, কিন্তু তাৰ বাহিৰে যদি কিবা এটা কুৱেশ্যন আহি যায়, তাৰ বাহিৰে আপোনালোকে ইম্পৰ্টেণ্ট বুলি মই কৈছোঁ পঢ়ি গ'ল, ঠিক আছে, তাৰ বাহিৰে যদি কিবা এটা আহি যায় তেতিয়া আপোনালোকে কেনেকৈ আনচাৰ কৰিব? হাউ উইল ইউ আনচাৰ ইফ ইউ ষ্টাডি দ্য এণ্টায়াৰ কণ্টেণ্ট? দ্যাট ইজ দ্য ইম্পৰ্টেঞ্চ অফ ষ্টাডিং কণ্টেণ্ট অৰ আণ্ডাৰষ্টেণ্ডিং দ্য কনচেপ্ট। দ্যাট ইজ দ্য ইম্পৰ্টেঞ্চ। বুজি পাইছেনে যে MCQ হয় ভেৰি গুড। MCQ আপোনালোকে মই পঢ়াই দিম আমাৰ ষ্টুডেণ্টছখিনিক। আমি MCQ ক্লাছেছ, আমি মাৰাথন ক্লাছেছ কৰাই আছোঁ, MCQ কৰাই আছোঁ, ৱেল এণ্ড গুড, অল অফ ইউ আৰ প্ৰিপেয়াৰ্ড। কিন্তু you have to be prepared for even the difficult things, or maybe the যদি এনেকুৱা হয় যে পেটাৰ্ণটো বদলাই দি দিলে, আপোনালোকে কিবা এটা এক্সপেক্ট কৰি গৈছে কিন্তু পেটাৰ্ণটো বদলাই দিলে, এতিয়া আপোনালোকৰ এটা বেলেগ ফৰ্মেটত আহিছে। কথাটো কৈছোঁ দেই, যদি তেনেকুৱা হয় তেতিয়া কি কৰিব? ফৰ দ'জ ৰিজনছ আপোনালোকে যদি এনেকৈ পিন পইণ্টেডলি ৰিলেট কৰিব পাৰে যে এইটো কৈছে মানে এইটোতো হ'বই লাগিব, এইটো কথা কৈছে মানে এইটোতো হ'বই লাগিব। কিছুমান কুৱেশ্যন দিয়ে ন ষ্টেটমেণ্টছ, বহুত কিন্তু ডিফিকাল্ট আৰু ট্ৰিকি বস্তুবোৰ কিন্তু ষ্টেটমেণ্টছত আহে। এই যে দিয়ে ষ্টেটমেণ্ট 1, ষ্টেটমেণ্ট 2, উইচ অফ দিছ আৰ কাৰেক্ট, অনলি 1 ইজ কাৰেক্ট, বোথ 1 and 2 আৰ কাৰেক্ট, এইবোৰ এনেকুৱা যে কুৱেশ্যনবোৰ দিয়ে, দিজ টেষ্ট ইয়ৰ নলেজ। এই এনেকুৱা ধৰণৰ কুৱেশ্যনে কিন্তু আপোনালোকৰ নলেজ টেষ্ট কৰে। ঠিক আছে, চ' য়েছ, এই গোটেইকেইটা লোকেশ্যনছৰ বিষয়ে আমি অকণমানকৈ জানি লওঁ, অলপকৈ আমি জানি লওঁ। ঠিক আছে, ইম্পৰ্টেঞ্চখিনি আমি জানি লওঁ। ঠিক আছে, so when I talk about Harappa, this was the first site to be excavated. Okay, আপোনালোকে মোক ইয়াৰটো জনাওক কোন ইয়াৰত এক্সকাভেশ্যন হৈছিলে, সেইটো মই নকওঁ, সেইটো আপোনালোকে মোক জনাব। অ'কে, হাৰাপ্পা চিটিখন, হাৰাপ্পা টাউনখন কেতিয়া কোন চনত এক্সকাভেশ্যন কৰা হৈছিলে, that you all are going to put to me in the comment section. All of you whoever is watching the session, I want it in the comments in which year was Harappa excavated. Okay, all right. নেক্সট, ইয়াৰ পিছত আমি নাম লওঁ মোহেঞ্জো-দাৰো। মোহেঞ্জো-দাৰো বুলি কোৱাৰ লগে লগে আমি কি জানিব লাগিব? মাউণ্ট অফ দ্য ডেড। এণ্ড উই শুড ন' ৱাই মোহেঞ্জো-দাৰো ইজ ন'ন এজ দ্য মাউণ্ট অফ ডেড। মোহেঞ্জো-দাৰো কিয় মাউণ্ট অফ দ্য ডেড বুলি কোৱা হৈছিলে? বিকজ ৱেন মোহেঞ্জো-দাৰো গট এক্সকাভেটেড, যেতিয়া মোহেঞ্জো-দাৰোৰ এক্সকাভেশ্যন হৈছিলে, দেন ডাম্পছ অফ স্কেলিটনছ মানুহৰ খোলা। অ'কে, আমি যে কওঁ ন স্কেলিটন
বিভিন্নজন মানুহৰ বহুত হিউজ এমাউণ্ট অফ স্কেলিটনছ দে ৱেৰ ফাউণ্ড ডাম্পড ইন ডিফাৰেণ্ট লোকেশ্যনছ তাৰমানে মই যদি কওঁ দিছ ইজ মহেঞ্জোদাৰো ইয়াত এটা ডাম্প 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 এনেকৈ কেইবাটাও ডাম্পছ পোৱা হৈছিলে কিহৰ ডাম্পছ আছিলে ডাম্পছবোৰ আছিলে আমাৰ মানুহৰ স্কেলিটনছৰ অ'কে দে ৱেৰ ফাউণ্ড দে ৱেৰ ডাম্পছ অফ স্কেলিটনছ ফাউণ্ড ইন মহেঞ্জোদাৰো ঠিক আছে সেইটো কাৰণে এই নামটো ৰাখিলে মাউণ্ট অফ দি ডেড অ'কে Then we have the name of Kalibangan. Okay, Kalibanganot আমি কি পালো ফায়াৰ অল্টাৰ্ছ মই আপোনালোকক তেতিয়াও কৈছিলোঁ যে ৱাটাৰ ফায়াৰ অল্টাৰ্ছ আমি যে হৱন কুণ্ড এনেকৈ টাইপ কওঁ ন যে পূজা এটা চলি আছে পূজা পাঠ এটা হৈ যায় তাতে আমি যিখিনি আমি অফাৰিংছ দিওঁ হয় না আমি অগ্নি দেৱতাক যিখিনি অফাৰিংছ দিওঁ ভগৱানক যিখিনি আমি অফাৰিংছ দিওঁ এনেকৈ য'ত পূজা পাতল চলি থাকে ফায়াৰ অল্টাৰ্ছ অ'কে altars so havan kundor nisina kisuman structures ক'ত পোৱা গৈছিলে কালিবাংগান অলৰাইট দেন উই হেভ লোথাল ভেৰি ইম্পৰ্টেণ্ট আপোনালোকৰ এক্সামৰ কাৰণে হাৰাপ্পা মহেঞ্জোদাৰো লোথাল এই তিনিটাৰ পৰা আহে কুৱেশ্যন ঠিক আছে আৰু লোথালৰ পৰা এটা কুৱেশ্যন আহে দে আমাৰ port dockyard alright the dockyard to ক'ত আছিলে dockyard to আছিলে আমাৰ লোথালত alright then we have চানহুদাৰখন কিহৰ কাৰণে ফেমাছ চানহুদাৰত কি জানা গৈছিলে যে তাতে that was the only city without a fortress মানে কি বুজাইছিলোঁ মই what is the meaning of fortress তাৰ মানে সেইখন আমি যে কওঁ ন যে মই আপোনালোকক মুভিৰ ৰেফাৰেঞ্চ দিছিলোঁ মহেঞ্জোদাৰো মুভিখনৰ কথা কৈছিলোঁ হয়নে তেতিয়া আমাৰ ক্লাছত গান বাজি গ'ল আজি ইয়েছ মই সেইটো কথা কৈ থাকোঁতে তেতিয়া ক্লাছত গান পাতি বাজি গৈছিলে বাৰু ঠিক আছে চ' ইয়েছ আপোনালোকে ভাবিছে চাগে যে মেমে আজি চিনেমাৰ কথা কৈছে মেমে চিনেমাৰ কথা কৈ থাকোঁতে পিছফালে একদম ভাঙৰা বাজি আছে হয়নে বাট ডেট ৱাজ এগেইন আননয়িংলি কিবা এটা এড এটা চলি গৈছিলে চ' ইউটিউবৰ এড এটা চলি গৈছিলে গম পোৱা নাছিলোঁ আৰু মই শুনা নাছিলোঁ একচুৱেলি চ' ডেট ৱাজ হোৱাট হেপেণ্ড ইন দ্য মৰ্ণিং অলৰাইট চ' এনিৱে এই কোৱা হয় যে কিমান পঢ়িব মানে মনোটনাছ হৈ যায়তো একেৰাহে পঢ়ি থাকে যে মনোটনাছ হৈ যায় সেইকাৰণে মাজে মাজে মানে এইবোৰ এণ্টাৰটেইনমেণ্ট হৈ যায় নিজে হৈ গৈছে আজি এণ্টাৰটেইনমেণ্টটো য়েছ চ' পিছতো মোৰ হাঁহিও উঠিলে মানে পিছত গোটেইটো চাই পেলাই এনিৱে চ' when I say fortress মই কি ক'ম যে suppose this was the city আমি ইয়াতে আৰু এটা কথা পাতোঁ we talk about the citadel alright we talk about the citadel so what was the citadel was the upper region of this town the protected area তাৰ মানে যেতিয়া টাউনখন এক্সকাভেট কৰি ওলাওঁতে কি দেখা পালে যে এটা এৰিয়া আছিলে the lower town isn't it আৰু এটা আছিলে অকমান protected area য'ত এটা ফৰ্ট মানে কি হয় আমি যে কওঁ ফৰ্টৰ ভিতৰত প্ৰটেক্ট হৈ আছে মানুহখিনি তাৰ ভিতৰত যিখিনি মানুহ আছে দে আৰ অল প্ৰটেক্টেড তেওঁলোক ইজিলি এভেইলেবল নাথাকে ঠিক আছে চ' এই মানুহখিনি এই চিটাডেল এৰিয়াটোত থাকে দে ষ্টে ইন দ্য এৰিয়া অফ দ্য চিটাডেল অলৰাইট আৰু চানহুদাৰখন এনেকুৱা এখন চিটি তেওঁলোকে এক্সকাভেট কৰি ওলালে ৱেৰ দে ৱাজ ন' চিটাডেল দে ৱাজ ন' ফৰ্ট্ৰেছ ইট ৱাজ আ অ'পেন টাউন অ'কে আৰু কি কোৱা হয় যে এই যিটো চিটাডেলৰ কথা পাতিছোঁ এইটো এটা ইম্পৰ্টেণ্ট কেৰেক্টাৰিষ্টিক্স হয় আপোনালোকে যদি কেতিয়াবা যদি আপোনালোকে আনচাৰ ৰাইটিং কৰিব লগা হয় তাত কিন্তু আপোনালোকে চিটাডেল এটা ফিচাৰ বেচিক ফিচাৰ অফ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ফিচাৰ্ছ যদি লিখিব লগা হয় আপোনালোকে কিন্তু চিটাডেলৰ কথা মেনশ্যন কৰিব লাগিব ঠিক আছে বৰ্তমানটো নালাগে বৰ্তমান আপোনালোকৰ অবজেক্টিভ বেছ কুৱেশ্যন হয় কিন্তু কেতিয়াবা যদি আপোনালোকে বেলেগ এক্সামছৰ কাৰণে যায় য'ত আনচাৰ ৰাইটিং লাগে তাত কিন্তু আপোনালোকে এই ফিচাৰ্ছবোৰ লিখিব লগা হয় কেতিয়াবা সোধে ফিচাৰ্ছ অফ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন alright so yes this was without a fortress and yes আৰু মই কি কৈছিলোঁ কি গম পোৱা গৈছিলে যে যিখিনি ৰুলিং ক্লাছ আছিলে এই ৰুলিং ক্লাছৰ মানুহখিনি কিন্তু এই চিটাডেল এৰিয়াটোত আছিলে ঠিক আছে then we have Dholavira was that particular city which was divided into 3 parts বাকি গোটেইবোৰ চিটি আমি যদি চাওঁ they were all divided in 2 parts the citadel and the lower city the lower part okay Dholavira was divided into 3 parts why 3 parts because আমি কি দেখা পাওঁ এখন থাকে citadel এখন পোৱা গ'ল middle part and then the lower part so Dholavira was divided into 3 parts okay so আমি এইকেইটা মনত ৰাখিব লাগিব অলৰাইট নেক্সট আমি আৰু কেইটামান কথা মনত ৰাখিব লগা হয় and what those things are that firstly the town planning টাউন প্লেনিঙৰ ওপৰত কিছুমান প্ৰশ্ন আহে অলৰাইট আৰু টাউন প্লেনিঙত আমি কি কথা পাতোঁ what do we talk under town planning first we say that the houses of the Indus Valley they were all built of burnt
ব্ৰিক্স এইটো কথা মই ৰাতিপুৱা ক্লাছত আপোনালোকক বুজাইছিলোঁ যে ব্ৰাউন ব্ৰিক্স আৰু এটা কি কথা বাৰ্ণ্ট ব্ৰিক্স আৰু এটা কি কথা কোৱা হয় যে when Indus Valley was surviving যেতিয়া ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো আছিলে ঠিক আছে যেতিয়া এই চিভিলাইজেশ্যনটো চলি আছিলে একেটা সময়তে কিন্তু মেছ'পটেমিয়ান চিভিলাইজেশ্যনো চলি আছিলে ঠিক আছে চ' এই কিন্তু যিটো ফিচাৰ আছিলে বাৰ্ণ্ট ব্ৰিক্স ঘৰবোৰ কিহৰ বনোৱা আছিলে ঘৰবোৰ বাৰ্ণ্ট ব্ৰিক্সৰ আছিলে চ' যিটো ফিচাৰ আছিলে বাৰ্ণ্ট ব্ৰিক্সৰ এই ফিচাৰটো কিন্তু ইণ্ডাছ ভেলীৰ বাহিৰে বেলেগ চিভিলাইজেশ্যনবিলাকত দেখা পোৱা যোৱা নাছিলে okay so houses made of burnt bricks were a typical feature of the Indus Valley civilization I hope I'm clear to all of you বুজি পাই আছে মোক কমেন্ট সেকশনত জনাব মই পিছত কিন্তু সকলোৰে কমেন্টছবোৰ চাম বুজি পাই আছে মোক কমেন্টছত জনাওক ঠিক আছে so the houses were made of burnt bricks all right next time এটা কি feature কও we say that the roads all the roads they were parallel roads all the roads intersecting each other at 90 degree গুটে ৰাস্তাবোৰে এটো হিটো কাটিছিলে 90 degree if you look here these are all 90 degree roads আৰু এই যেখিনি এৰিয়া আছিলে এই এৰিয়াবোৰত ঘৰবোৰ বনিছিলে আৰু ঘৰবোৰ বনা জাগাটোক আমি কি বুলি কওঁ গ্ৰিড সিস্টেম কিন্তু কোনটো প্যাটাৰ্নত ঘৰবোৰ বনিছিলে that was the grid system all right just a moment all right তাৰপিছত আমি কি ক'ব লাগিব আৰু যেটা আমি ৰাস্তাৰ কথা পাতিলো লগতে আমি ক'ব লাগিব about the drainage system the drainage system was very very developed and very very advanced all right কৰ পৰা পানী ইনলেট কোড হ'ব পানী আউটলেট কোড হ'ব ঠিক আছে তাৰপিছত বেয়া পানীখিনি কোনফালেৰে কোড যাব okay all these things were well planned plus the drains were covered drainage system cover ৰাখিছে ঠিক আছে আমি যদি আজি তাৰিখতো আমাৰ বহুত ড্ৰেইনছ মানে কি মেজৰিটি অফ ড্ৰেইনছ আৰ ওপেন অনলি isn't it so সেই টাইমটো কিন্তু আমি কভাৰ্ড ড্ৰেইনছৰ কনসেপ্টটো পাইছিলো ঠিক আছে so all these factors যিমানখিনি ফ্যাক্টৰস আছে এই গুটে ফ্যাক্টৰসবোৰ যদি আমি চাও আমি কি কওঁ যে Indus Valley civilization was a urban civilization Indus Valley was an urban civilization unlike Vedic civilization to ami ki boli ko Vedic civilization to kami rural civilization boli ko hai etu kintu ta important question hoy de exam ot ahe Vedic civilization was a rural civilization but our Indus Valley civilization was an urban civilization ঠিক আছে আৰু আমি কিছুমান বস্তু পঢ়িবলৈ পাওঁ যেনেকে Indus Valley লোকসকলৰ যিসকল মানুহ আছিল Indus Valley তেওঁলোকৰ ফৰেন মানুহৰ লগত ট্ৰেড লিংকস আছিল trade relations asile they were into acha trade relation asile boli kihor kane kolo trade relations asile because we had the port where was the port to kot asile where was the port located the port was located in Lothal isn't it so Lothal kot ase where is Lothal is somewhere in Gujarat aji tarikhor Gujaratot ase Lothal okay so ami jodi Gujarator kotha koi if you talk about Gujarat ami koisu na je gutte area to yapra etu pura shipping area portyard area hobone nai ami jodi map khon sao yes আৰু এই লোথালৰ পৰা কিন্তু বাহিৰৰ দেশ বিলাকলৈকে আমাৰ বস্তুবোৰ অহাযোৱা হৈছিল এই যে আমাৰ বস্তু এক্সচেঞ্জ হৈছিল আমাৰ যে ট্ৰানজাকশন হৈছিল সেই কথাটো আমি কোৰ পৰা গম পাইছো from different seals and stamps all right Indus Valley যিখিনি seal পোৱা গৈছিল সেইখিনি মেসোপটেমিয়া এৰিয়াত আমি পাইছো মেসোপটেমিয়া যিখিনি seals আছিল সেইখিনি আমি ইন্ডিয়াত পাইছো ঠিক আছে all these things they were proving that there were trade relations or trade ties between the different areas ঠিক আছে তাৰ পিছত আমি we need to talk about the great bath কোড আসলে ককসন great bath কোড আসলে আৰু granary where was the great bath and where was the granary located Harappa asile na Mohenjo-daro asile that will give it to me in the comments my sobore comments sam kintu great bath where was the great bath and where were the granaries found was it Harappa or was it Mohenjo-daro okay so আপোনালোকে এইখিনি মোক জনাবো you are going to inform me these things all right so আমি অকমান আগবাঢ়ি যাও with the first question অকমান questions discuss কৰো আৰু আমি discuss কৰি গৈ থাকিম আৰু এটা কথা কও আজি আমাৰ second class discuss কৰিলো ancient Indian history Indus Valley civilization সোমবাৰে ক্লাছত আমি অসম লিটাৰেচাৰ Assam GK এটা ক্লাস কৰিম আৰু অসমৰ লিটাৰেচাৰৰ বিষয়ে আমি কথা পাতিম ঠিক আছে so coming to question number 1 the earliest city discovered in India earliest city মই অকমান আগতে কলো আপোনালোকক যে কোনখন আসলে প্ৰথম কোন কাৰ ডিসকভাৰি হৈছিল we have talked about Harappa isn't it Harappa was the first city to be discovered in India
Coming to question number 2, Indus or Harappan civilization is distinguished from the other contemporary civilizations by কেনেকে ইন্ডাস ভ্যালি চিভিলাইজেশ্যনটোক বাহিৰা অন্যান্য চিভিলাইজেশ্যনৰ পৰা আমি পৃথক বুলি কেনেকৈ ক'ব পাৰিছোঁ? What is the difference? Was it the town planning? Was it the underground drainage system? Uniformity of weights and measures? Large agricultural surplus? কিহৰ কাৰণে? For what could we identify or could we distinguish Indus Valley from the other major civilizations of the world? আহিছে না আনসাৰ্ছবোৰ? মই কিন্তু আনসাৰ্ছ চেক কৰিম দেই, মই কিন্তু সকলোৰে আনসাৰ চেক কৰিম কোন কোন আছে এতিয়া ক্লাছত। মইতো চাম, মইতো অকণ দেৰিকৈ চাম ক্লাছত কোন কোন আছে, ঠিক আছে হ'বনে? So if you look at the answer over here you get the answer as the underground drainage system, which was a very typical and a very special feature of the Indus Valley civilization, ঠিক আছে। Then which of the following Harappan site is not located in Gujarat? গুজৰাটত কোনটো মই যে অকণমান আগতে ক'লোঁ যে লোথল was in Gujarat. Yes, Lothal ক'ত আছিলে? Lothal Gujarat আছিলে. So which of the following Harappan site is not in Gujarat? Alright, if you look at the options, you get Surkotada, Rangpur, Sukta Gendor or Desalpur. Sukta Gendor, but Sukta Gendor would be the correct pronunciation, or Desalpur. Okay, so here you get the answer is Sukta Gendor. ঠিক আছে, কিছুমান অকণ বেলেগকৈ লিখাও পাব, but normally we go with the spelling only Sukta Gendor. ঠিক আছে। Then we have the question, the Great Bath of Indus Valley civilization is founded. মই অকণমান আগতে আপোনালোকক সুধিছিলোঁ যে where is the Great Bath? Great Bath আৰু granaries, where are these two things? Okay, so Great Bath ক'ত আছিলে? Under Indus Valley civilization, where is the Great Bath? Harappa, Mohenjo-daro, Rupar নে Kalibangan? So yes, where was the Great Bath? We found the Great Bath in the area or in the town of Mohenjo-daro. Okay, আমি Mohenjo-daro এৰিয়াত আমাৰ Great Bath-টো পালোঁ, ঠিক আছে। So yes, quickly moving to question number 5, which statement on the Harappan civilization is correct? Harappan civilization or kuntu statement yate correct hoy? So here if you look at the options, you get the correct answer as Pashupati was worshipped by them. Ami Pashupati kotha patiso, in the next classes ami ari detail discussion lak ako korim. Aji moi apnalok just roughly questions khini discuss koribole khojiso, thik ase। So coming to question number 6, the Harappans did not know the use of, etu eta khub important question hoy, exam or karone khube eta important, etu eta question, very important question for exam, etu repeated question ahi thake। Harappans did not know the use of, if you look at the answer you will get that Harappans did not know the use of iron. Okay, Harappan civilization iron or used to তেতিয়ালৈকে হোৱা নাছিলে, ঠিক আছে। Yes, as already told to all of you, as already discussed, আমাৰ MCQ batchৰ আৰু target batchৰ আমাৰ price drop কৰিছে। use the code Y569 to avail the discounts, and that is only and only for today, অকল আজিৰ কাৰণে আছে আৰু Y569 টো লিখিবলৈ নাপাহৰিব, ঠিক আছে। So we have this all other batches, আমাৰ SSC batch and target batch and MCQ batch, we have all our batches including APSC. all right, coming to question number 7, the Harappans had commercial relations with, মই আপোনালোকক already answer টো দিছোঁ ইয়াৰে, যে তেওঁলোকৰ trade relations কাৰ লগত আছিলে? তেওঁলোকৰ trade relations আছিলে মেছোপটেমিয়াৰ লগত, right? আমি যেটো কওঁ আজিৰ তাৰিখৰ পাৰ্চিয়া, the area of Persia. all right, so question number 8, which of the following was common to both the Harappan society and the Rigvedic society? আমি যেটা next class Vedic age to পঢ়িম, when we study Vedic age you will see Harappan civilization আৰু Rigvedic civilization differences বহুত আছিলে, but again there were certain similarities. all right, and what were the similarities? The similarities were the uses of horses. all right, ঘোঁৰা যেটো ইউজ কৰিছিলে, uses of horses. all right, then coming to question number 9, যেটো question মই already আপোনালোকক সুধি থৈছো, what was the Great Bath used for? Great Bath টো কি কামত ইউজ কৰিছিল? and we all know the answer for this one, আমি ডিসকাস কৰিব দৰকাৰে নাই। the answer is ceremonial bathing or bathing rituals. all right, the last question for today, which among the following has not been found in the excavation of the Harappan sites? Harappan sites বিলাক, Harappan locations বিলাক যেটা এক্সকাভেট কৰি উলাইছিলে, archaeological sources যেটা আমাৰ উলাইছিলে, তেটা ইয়াৰ মাজত কোনটো which has not been found, কোনটো পোৱা যোৱা নাছিলে? and the answer here is temple with shikhar. Shikhar মানে কি? আমি একদম ওপৰত, এই যে একদম ওপৰত যেনেকৈ এখন থাকে না, চন্দা এখন লগোৱা থাকে, একদম topmost things. okay, topmost part of the temples, those temples with shikhars were actually not found in the Harappan excavations. all right, so yes, this was all for today. মই আপোনালোকক আকৌ সোমবাৰে লগ পাম, সোমবাৰে 10টা বজাত কিন্তু Assam GK ডিসকাস কৰিম। okay, Assam GK, and specifically we will be talking about the Assam literature part on your public demand, on your demand. all right, so কিবা যদি ডাউট আছে মোক কমেন্টছত দিব, মই surely আপোনালোকৰ ডাউটছবোৰ সলভ কৰিবলৈ কোৱেৰিবোৰ চাবলৈ চেক কৰিম, ঠিক আছে। কিবা থাকিলে always put it forward to us, we are always available, Adda247 artist always available আপোনালোকৰ কাৰণে। yes, this was all for today. thank you for joining me in the session.
247 কাইণ্ডলি লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ ফ্ৰেণ্ডসকলৰ লগত শ্বেয়াৰ কৰিব শ্বেয়াৰ উইথ ফ্ৰেণ্ডছ এণ্ড ফেমিলি উইথ দ্য ডিফাৰেণ্ট এছপাইৰেণ্টছ এৰাউণ্ড ইউ অলৰাইট চ' এজ এ ছ'চাইটি এজ এ হোল যাতে আমি গোটেইখিনি মানুহ আগবাঢ়ি যাব পাৰোঁ এনেকুৱা বহুত এছপাইৰেণ্টছ আছে যোনে গাইডেঞ্চটো নাপায় প্ৰপাৰ মেণ্টৰশ্বিপটো নাপায় চ' এজ এ ৰেছপনচিবল চিটিজেন আপোনালোকেও কিন্তু যিসকলে অলপ লেক আছে যাৰ অলপ লেকিং আছে আৰু ইমান এটা এফৰ্ডেবল প্ৰাইচত মই ভাবোঁ আপোনালোকে কিন্তু যাক হেল্পৰ দৰকাৰ আপোনালোকেও কিন্তু তেওঁলোকৰ লগত ছেশ্যনছবোৰ শ্বেয়াৰ কৰিব লাগে কাৰণ ইন আ ফ্ৰী প্লেটফৰ্ম লাইক ইউটিউব ইমান ভাল কণ্টেণ্ট কিন্তু অকল আমি ভাবোঁ যে Adda247 নৰ্থ ইষ্টে প্ৰভাইড কৰি আছে ছাচ গুড কোৱালিটি কণ্টেণ্ট এণ্ড ফুল অন ক্লাছেছ ইজেণ্ট ইট ৰাতিপুৱা আমাৰ 9টা বজাৰ পৰা ক্লাছেছ চলে টিল লেট নাইট ইজেণ্ট ইট চ' আপোনালোকৰ ফ্ৰেণ্ডসকলৰ লগত কিন্তু শ্বেয়াৰ কৰিব আমাৰ চেনেল ডিটেইলছবোৰ ৰাইট চ' চি ইউ অল অন মানডে টেক কেয়াৰ অল অফ ইউ বাই বাই